হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ হোটেল এণ্ড ৰিজৰ্ট প্ৰাইভেট জব ভেকেঞ্চি প্ৰাইভেট জব ইন আছাম 2026 লেটেষ্ট জব ইন আছাম। তো হোটেল আৰু ৰিজৰ্টৰ ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। শেষৰটো একেবাৰে মিছ নকৰিব, বহুত এটা ভাল পোষ্ট মুকলি কৰা হৈছে। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে SSB স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা। মাল্টিপল পজিশ্যনত পোষ্ট মুকলি কৰা হৈছে। ইয়াতে লোকেশ্যনসমূহ মেনশ্যন কৰা হৈছে মালিগাঁও, ডিব্ৰুগড়, যোৰহাট আৰু নগাঁও। তো এইকেইটা লোকেশ্যনত SSB স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে চেলছ কনচালটেণ্টৰ বিভাগত। তাৰপিছতে আছে চেলছ টিম লিডাৰ, CRE, CRM আৰু টেলিকলাৰ। টোটেল 4টাকৈ পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টকেইটাৰ কাৰণে যদি আবেদন কৰিব বিচাৰে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে এই মেইলত ৰিজিউমখন সেন্ড কৰিব, সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ৱাক ইন ইণ্টাৰভিউ এড্ৰেছটো মেনশ্যন কৰা হৈছে। যিকোনো এটা দিনত গৈ আপোনালোকে আপোনাৰ স্কোডা খানাপাৰা গুৱাহাটী এই লোকেশ্যনত গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব পাৰিব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে, যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব। পোষ্টসমূহৰ কাৰণে যিসকলে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আমাৰ টেলিগ্ৰামৰ লিংক দিয়া আছে। তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি টেলিগ্ৰামত এই জবসমূহৰ এপ্লাই লিংক দিয়া আছে, তাত ডাইৰেক্ট ক্লিক কৰি জবসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আমচুং পাৰ্ক এণ্ড ৰিজৰ্ট হস্পিটেলিটি পজিশ্যন। পোষ্টটো মুকলি কৰা হৈছে আমচুং পাৰ্ক এণ্ড ৰিজৰ্টৰ ফালৰ পৰা। তো যিসকলে পাৰ্কত বা ৰিজৰ্টৰ জব বিচাৰি থাকে, আপোনালোকে যদি আগ্ৰহী হয় আজি এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে কেচিয়াৰৰ বিভাগত। তাৰপিছতে আছে কেপ্টেইন, ট্ৰেইন কেপ্টেইন, SR বাৰটেণ্ডাৰ, ছিনিয়ৰ বাৰটেণ্ডাৰ, ষ্টেৱাৰ্ড, ট্ৰেইনাৰ ষ্টেৱাৰ্ড আৰু কমিক্স। টোটেল 5টা পোষ্ট মুকলি কৰা হৈছে এই পাৰ্ক আৰু ৰিজৰ্টখনৰ ফালৰ পৰা। প্ৰথমৰ পোষ্টটো যোনটো কেচিয়াৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে, ইয়াৰ কাৰণে MCom বা BCom হ'ব লাগিব, তেওঁলোকেহে আবেদন কৰিব পাৰিব। তাৰপিছতে কেপ্টেইন, ট্ৰেইন কেপ্টেইন, তো ইয়াৰ কাৰণে ডিগ্ৰী ডিপ্ল'মাসকলে আবেদন কৰিব পাৰিব। ছিনিয়ৰ বাৰটেণ্ডাৰৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেটসকললৈকে যোনসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। ষ্টেৱাৰ্ড, ট্ৰেইন ষ্টেৱাৰ্ড এইসকলৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছসকলে আবেদন কৰিব পাৰিব। তাৰপিছতে যোনটো কমিক্স আছে, তো এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব, পান এছিয়ান এণ্ড ইউৰোপিয়ান। তো যিসকল ইণ্টাৰেষ্টেড হয় পাৰ্টীসকলে ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি বা বায়'ডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত বায়'ডাটা বা ৰিজিউম সেন্ড কৰিব, ছাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰি দিবলৈ একেবাৰে নেপাহৰিব। লাষ্ট ডেট দিয়া হৈছে 24 এপ্ৰিললৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিনাষ্টি হোটেল গুৱাহাটী মাল্টিপল পজিশ্যন। তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা ডিনাষ্টি হোটেলৰ ফালৰ পৰা। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে এক্সিকিউটিভ চিফ, ৰান্ধনীৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। তাৰপিছতে আছে একাউণ্টছ এছ'চিয়েট। তো একাউণ্টছ এছ'চিয়েটৰ যিটো পোষ্ট, এই পোষ্টটোৰ কাৰণে BCom, MCom সকলে আবেদন কৰিব পাৰিব। আৰু প্ৰথমৰ যোনটো এক্সিকিউটিভ চিফৰ পোষ্ট, এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব। তাৰপিছতে আছে HR
কোঅৰ্ডিনেটৰ ইয়াৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব ফ্ৰণ্ট অফিচ এছ'চিয়েট এই পোষ্টটোৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট লেভেললৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে ফ্ৰণ্ট অফিচ এছ'চিয়েটৰ কাৰণে কম্পিউটাৰৰ ওপৰত নলেজ থাকিব লাগিব তাৰপিছতে আছে স্পা থেৰাপিষ্ট ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে তো স্পা থেৰাপিষ্টৰ কাৰণে যিসকল বিউটিচিয়ান হয় তেওঁলোকে আবেদন কৰিব পাৰিব যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 24 এপ্ৰিললৈকে পোষ্টসমূহ যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব আৰু যিসকলে এই জব কেটাৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তো তেওঁলোকে আমাৰ ভিডিঅ ডেসক্ৰিপচনত যেটো টেলিগ্ৰামৰ লিংক দিয়া আছে তাত জয়েন কৰি এই পোষ্টসমূহৰ কাৰণে ডাইৰেক্ট আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ হাব অপাৰেশন ফ্লিপকাৰ্ট লংকা লোকেশন পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা লংকা লোকেশনত ইয়াতে এক্সিকিউটিভ হাব অপাৰেশনৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ওমেন কেণ্ডিডেট সকলে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকে প্ৰিফেড পাই যাব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 1 বছৰতকৈ অধিক এক্সপেৰিয়েন্স বিচৰা হৈছে অপাৰেশন এণ্ড ট্ৰিম মেনেজমেন্টৰ ওপৰত পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউমসমূহ সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 24 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওমশ্ৰী গ্ৰুপ ইলেক্ট্ৰিচিয়ান তো এই পোষ্টটো মুকলি কৰা হৈছে এটা গ্ৰুপৰ ফালৰ পৰা ওমশ্ৰী বুলি এটা গ্ৰুপৰ ফালৰ পৰা মুকলি কৰিছে জবটো তো এটা ইলেক্ট্ৰিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যিসকলে আইটিআই কৰিলে ডিপ্লোমা কৰিলে ইলেক্ট্ৰিচিয়ানৰ ওপৰত তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যোনসকলে আইটিআই পোষ্ট বিচাৰি থাকে বা ইলেক্ট্ৰিচিয়ানৰ পোষ্ট বিচাৰি থাকে যদি আপোনালোকে আগ্ৰহী হয় তো এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশনটো হৈছে লখৰা গুৱাহাটী লখৰা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 12000 পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰা হৈছে ইনষ্টলেচন মেইনটেনেন্স এণ্ড ৰিপেয়াৰ অফ ইলেক্ট্ৰিকেল সিস্টেম তো জবটো আপোনালোকে যেটা কৰিব ইয়াতে আপোনালোকে ইনষ্টলেচন মেইনটেনেন্স এণ্ড ৰিপেয়াৰ ইলেক্ট্ৰিকেল সিস্টেম তো যিসমূহ ইলেক্ট্ৰিকেল সিস্টেম সেই সিস্টেমসমূহ ইনষ্টলেচন কৰিব পাৰিব লাগিব মেইনটেনেন্স কৰিব পাৰিব লাগিব লগতে ভাল কৰিব পাৰিব লাগিব ইয়াৰ লগতে টাবুল সেটিং ইলেক্ট্ৰিকেল ফল্টস ৰিডিং ওয়্যাৰিং ডায়াগ্ৰামছ প্ৰিভেন্টিভ মেইনটেনেন্স আৰু পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে আইটিআই ডিপ্লোমা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং প্ৰিভেড ৰেলেভেন্ট এক্সপেৰিয়েন্স ৰিকুৱেৰ্ড তো ইয়াৰ কাৰণে যিসমূহে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিংৰ ওপৰত আইটিআই বা ডিপ্লোমা কৰিলে তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব আৰু ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে যিসমূহ ইয়াতে ৰেসপন্সিবিলিটিজ মেনশন কৰা হৈছে এই গুটেখিনি আপোনালোকে ভালদৰে জানিব লাগিব তো যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব মেইলত যেতিয়া বায়োডাটাখন সেন্ড কৰিব এই মেইলত সাবজেক্ট লাইনত ইলেক্ট্ৰিচিয়ান পজিশন তো এটা যোনটো লাইন মেনশন কৰা হৈছে ইলেক্ট্ৰিচিয়ান পজিশন বুলি মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 24 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জেড বনজে সাৰ্ভিলেন্স অডিটৰ এসেসৰ্স গভৰ্নমেন্ট অফ ইণ্ডিয়া স্কিম তো পোষ্টটো মুকলি কৰা হৈছে এটা গভৰ্নমেন্ট ইণ্ডিয়া স্কিমৰ ফালৰ পৰা জেড
ব্ৰঞ্জে সাৰ্ভিলেন্স অডিটৰৰ কাৰণে পোষ্ট মুকলি কৰিছে জব লোকেশন সমূহ হৈছে অল ওভাৰ আসাম হোম ডিস্ট্ৰিক্ট পজিশন এভেইলেবল তো অসমৰ সকলো ডিস্ট্ৰিক্টতে পোষ্টটো মুকলি কৰা হৈছে আপোনালোকৰ হোম ডিস্ট্ৰিক্টতে জবটো কৰিব পাৰিব ৰুলখিনি ইয়াতে দিয়া হৈছে ভালদৰে চাই ল'ব ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজখিনি মেনশন কৰা হৈছে ডকুমেন্ট ভেৰিফিকেশন ফ্যাক্টৰী সাইট ভিজিট worker instruction quality and process verification report preparation with improvement suggestion তো এখিনি আপোনালোকৰ কি ৰেসপন্সিবিলিটিজ তো যি সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে বা আগ্ৰহী হয় গভৰ্নমেন্ট স্কিমৰ আন্ডাৰত এই পোষ্টটো যদি আপোনালোকে কৰিব বিচাৰে ইছুক পাৰ্টি সকলে এটা যোনটো WhatsApp নম্বৰ দিয়া হৈছে 9085908258 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোৰ WhatsAppত আপোনালোকে যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নৰ্থ ইষ্ট মিলিটাৰী স্কুল টিচিং এণ্ড একাউন্টেন্ট পজিশন পোষ্টটো মুকলি কৰা হৈছে নৰ্থ ইষ্টত থকা মিলিটাৰী স্কুলৰ ফালৰ পৰা ইয়াতে শিক্ষকৰ বিভাগত আৰু একাউন্টেন্টৰ বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে সব লোকেশনটো হৈছে বিজিনি বিটিসি ওয়াক-ইন ইন্টাৰভিউ লোৱা হ'ব এই পোষ্টৰ কাৰণে ওয়াক-ইন ইন্টাৰভিউ ল'ব 24 এপ্ৰিল 2026 10:30 AM তো 24 এপ্ৰিলৰ তাৰিখে ওয়াক-ইন ইন্টাৰভিউ লোৱা হ'ব নৰ্থ ইষ্ট মিলিটাৰী স্কুলখনতে দিনৰ 10:30 পৰা ইয়াৰ ওয়াক-ইন ইন্টাৰভিউটো আৰম্ভ হ'ব যি সকল আগ্ৰহী হয় তেওঁলোকে ইন্টাৰভিউটো এটেন্ড কৰি আহিব প্ৰথমৰ পোষ্টটো টিচিংৰ বিভাগত মুকলি কৰা হৈছে মানে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে সাবজেক্ট সমূহ হৈছে ম্যাথমেটিক্স ইকোনমিক্স পলিটিক্যাল সায়েন্স এডুকেশন হিস্ট্ৰি সাইকোলজি ইলেক্ট্ৰনিক এণ্ড হাৰ্ডৱেৰ তো এইখিনি সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে মাষ্টাৰ ডিগ্ৰী প্লাস বিএড তো যি সকলে মাষ্টাৰ ডিগ্ৰী কৰিলে প্লাস বিএড কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড যোনটো একাউন্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম প্লাস পিজিডিসিএ ডিপ্লোমা থাকিব লাগিব তো বিকম কৰা ক্যান্ডিডেট হ'ব লাগিব লগতে কম্পিউটাৰ পিজিডিসিএ কোৰ্স কৰা ডিপ্লোমা আপোনালোকৰ থাকিব লাগিব এজ লিমিট বিচৰা হৈছে 20 ৰ পৰা 35 বছৰ স্যালাৰি নেগেটিবল পোষ্ট কেটা কৰাৰ পাছত আপোনালোকক কিমান টকাকৈ দৰমহা দিয়া হ'ব সেইটো এটা মেনশন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকে পাই যাব তো যি সকল আগ্ৰহী হয় ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট মেনশন কৰা হোৱা নাই যি সকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ